Hello everyone. সমগ্ৰ দেশত লকডাউন হৈ থকাৰ বাবে স্কুল কলেজবোৰ বহুত দিন ধৰি বন্ধ হৈ আছে। গতিকে ক্লাছ 10ৰ ষ্টুডেণ্টৰ অলপ হেল্প হোৱাকৈ এডভান্স মেথছৰ পাঠদান ইউটিউব প্লেটফৰ্মত কৰিম বুলি আগবাঢ়িছোঁ। So let's start our first video. কুৱেশ্যনবোৰ ইংলিছ লেংগুৱেজত থাকিব, ৰাইটিংছবোৰ আৰু বুজনিবোৰ অসমীয়াত দিয়া হ'ব। চ' আমি প্ৰথম লেচনটো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট চেপ্টাৰটো আমি লৈছোঁ কোৱাড্ৰেটিক ইকুৱেশ্যন, এটা ইজি চেপ্টাৰ। এইটো প্ৰথমতে কৰি ল'ম। চ' লেটছ ষ্টাৰ্ট দ্য ছেশ্যন। চ' কোৱাড্ৰেটিক ইকুৱেশ্যন বুলি ক'লে আমি প্ৰথম গম পাব লাগিব এলজেব্ৰিকেল এক্সপ্ৰেশ্যন কি হয়। বীজগণিতীয় প্ৰকাশ ৰাশি। বীজগণিতীয় ৰাশি বুলি ক'লে আমিনো কি বুজোঁ সেইটো প্ৰথমতে গম পাব লাগিব। চ' এলজেব্ৰিকেল এক্সপ্ৰেশ্যন, an algebraical expression is in mathematics is an expression which is made up of variables and constants along with algebraic operation, addition, subtraction, etc. এতিয়া কিছুমান ভেৰিয়েবল আৰু কনষ্টেণ্ট লগ লাগি যদি এটা এক্সপ্ৰেশ্যন বনায় আৰু তাত কি থাকিব প্লাছ মাইনাছৰ চাইনবোৰ থাকিব, তো সেইটো এটা হৈ যাব বীজগণিতীয় প্ৰকাশ ৰাশি। ফৰ এক্সাম্পল থ্ৰাইছ এক্স স্কুৱাৰ প্লাছ 2 4x কিউব প্লাছ থ্ৰাইছ y প্লাছ 4 etc. এইবোৰ হৈছে বীজগণিতীয় প্ৰকাশ ৰাশি, এলজেব্ৰিক এক্সপ্ৰেশ্যন। এতিয়া ইয়াত ভেৰিয়েবল কি হয়, কনষ্টেণ্টনো কি হয় সেইটো আমি চাই লওঁ। চ' এই টাৰ্মটোলৈ মন কৰা 5x - 3। ইয়াত এক্সটো হৈ গ'ল ভেৰিয়েবল, মানে এক্সৰ কি ভেলু হয় আমি নাজানো। এক্সৰ যিকোনো ভেলু থাকিব পাৰে। আৰু 5 আৰু 3 এই দুটা কনষ্টেণ্ট হয়, কনষ্টেণ্ট টাৰ্ম, নিৰ্দিষ্ট সংখ্যা, ধ্ৰুৱক। আৰু 5টোক কোএফিচিয়েণ্ট অফ এক্স বুলি ক'ম। কোএফিচিয়েণ্ট মানে সহগ, যোন লগত থাকে সহগ। চ' 5টো এক্সৰ লগত আছে, গতিকে 5টো এক্সৰ কোএফিচিয়েণ্ট। ঠিক তেনেকৈ যদি আমি চাবলৈ যাওঁ থ্ৰাইছ এক্স স্কুৱাৰ প্লাছ 2, এই টাৰ্মটোত কি হ'ব 3টো এক্স স্কুৱাৰৰ কোএফিচিয়েণ্ট। চ' এক্স স্কুৱাৰ কোএফিচিয়েণ্ট হৈ গ'ল 3 সহগ, আৰু 2টো হৈছে কি ধ্ৰুৱক। 3টো কনষ্টেণ্ট হয়, 2টো কনষ্টেণ্ট হয়, কিন্তু 3টো যিহেতু এক্স স্কুৱাৰ লগত আছে গতিকে তাক কোএফিচিয়েণ্ট বুলি নামকৰণ কৰা হয়। ঠিক তেনেকৈ 4x কিউব প্লাছ থ্ৰাইছ y প্লাছ 4, ইয়াত দুটা ভেৰিয়েবল আছে এক্স আৰু ৱাই, গতিকে এক্স আৰু ৱাই দুইটাৰে ভেলু কি কি হ'ব আমি নাজানো। ইয়াত 4টো হৈছে এক্স কিউবৰ কোএফিচিয়েণ্ট, 3টো হৈছে ৱাইৰ কোএফিচিয়েণ্ট, আৰু 4টো হৈছে ইফালে 4টো হৈছে কনষ্টেণ্ট। এতিয়া ইয়াত এটা টাৰ্ম ক'বলৈ থাকি গ'ল পাৱাৰ। পাৱাৰ মানে কি, যোনটো এক্স স্কুৱেৰ বুলি আছে 2, এক্স স্কুৱেৰ, এক্সৰ ওপৰত 2 এটা আছে, গতিকে 2টো হৈছে এক্স ভেৰিয়েবলটোৰ পাৱাৰ। নেক্সট এক্সাম্পল 4x কিউব প্লাছ থ্ৰাইছ y প্লাছ 4, ইয়াত কি আছে এক্স কিউব আছে, এক্সৰ ওপৰত 3 আছে, গতিকে 3টো হৈছে কি এক্সৰ পাৱাৰ। চ' এলজেব্ৰিক এক্সপ্ৰেশ্যনৰে এটা ভাগ হৈছে কি কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন। তেতিয়া এলজেব্ৰিক এক্সপ্ৰেশ্যন এটাক আমি কেতিয়া কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন বুলি ক'ম। চ' কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন ইফ দ্য হায়েষ্ট পাৱাৰ অফ এন এলজেব্ৰিক এক্সপ্ৰেশ্যন ইজ 2, হায়েষ্ট পাৱাৰটো যদি 2 হয় দেন দ্য এক্সপ্ৰেশ্যন ইজ কল্ড কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন। হায়েষ্ট পাৱাৰটো যদি 2 হয়, যেনেকৈ থ্ৰাইছ এক্স স্কুৱাৰ প্লাছ 4, ইয়াত এক্সৰ ওপৰত পাৱাৰটো হৈছে 2, গতিকে ই এটা হৈছে কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন। 5y স্কুৱাৰ প্লাছ 7y প্লাছ 9, ইয়াত ৱাইৰ ওপৰত হায়েষ্ট পাৱাৰটো হৈছে 2, ইয়াত ৱাইটো হৈছে ভেৰিয়েবল, আৰু ভেৰিয়েবলৰ ওপৰত হায়েষ্ট পাৱাৰটো হৈছে 2, গতিকে ই এটা কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন। আৰু আগৰ এক্সাম্পলকেইটা যদি চাওঁ তেতিয়া গম পাম যে থ্ৰাইছ এক্স স্কুৱাৰ প্লাছ 2, ইয়াত এক্সৰ ওপৰত হায়েষ্ট পাৱাৰ 2, গতিকে ই এটা কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন হয়। কিন্তু 4x কিউব প্লাছ থ্ৰাইছ y প্লাছ 4, ই এটা কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন নহয়, কাৰণ ইয়াত হায়েষ্ট পাৱাৰটো হৈছে 3, এক্সৰ ওপৰত পাৱাৰ আছে 3। ঠিক তেনেকৈ 5x প্লাছ 2y, ইয়াত হায়েষ্ট পাৱাৰ হৈছে 1, ইও এটা কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন নহয়। আই হোপ কি বুজি পাইছা কথাবোৰ, আৰু যদি বুজি নাই পোৱা কমেণ্ট ছেকশ্যনত কুৱেশ্যন কৰিব পাৰা। নেক্সট আহিলে কি ইফ এ বি চি আৰ 3 গিভেন ৰিয়েল নাম্বাৰছ, এ বি চি যদি তিনিটা গিভেন ৰিয়েল নাম্বাৰছ হয় আৰু এৰ ভেলুটো যদি 0 নহয়, দেন এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইজ এ ষ্টেণ্ডাৰ্ড কোৱাড্ৰেটিক এক্সপ্ৰেশ্যন। ষ্টেণ্ডাৰ্ড কোৱাড্ৰেটিক এক্সপ্ৰেশ্যনটো হৈছে এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি, আৰু ইয়াত এ বি চি হৈছে কি তিনিটা ৰিয়েল নাম্বাৰ। তিনিটা ৰিয়েল নাম্বাৰ বুলি ধৰি লৈছোঁ, যেনেকৈ ওপৰত আছে 5y স্কুৱাৰ প্লাছ 7y প্লাছ 9, ইয়াত 5, 7 আৰু 9 এইকেইটা ৰিয়েল নাম্বাৰ হয়। আৰু ইয়াত কি কৈছে এৰ ভেলুটো কেতিয়াও 0 হ'ব নোৱাৰিব। কিয় নোৱাৰিব, যদিহে এৰ ভেলুটো 0 হৈ যায় তেতিয়া এ এক্স স্কুৱাৰৰ ভেলুটো কিমান হ'ব,
ax স্কোৱাৰ ভেলুটো 0 হৈ যাব গতিকে থাকিবগে অকল bx plus c অকল যদি bx plus c থাকে তেতিয়া x ৰ ওপৰত হাইয়েষ্ট পাৱাৰটো হ'বগে 1 এটা কোৱাড্ৰেটিক এক্সপ্ৰেছন হৈ নাথাকে গতিকে a ৰ ভেলুটো কেতিয়াও 0 হ'ব নোৱাৰে কিন্তু b ৰ ভেলুটো 0 হ'ব পাৰিব c ৰ ভেলু 0 হ'ব পাৰিব তাৰ b ৰ ভেলু 0 ৰ ওপৰত ভিত্তি কৰি আকৌ দুটা ভাগত ভাগ কৰিব পাৰি কোৱাড্ৰেটিক এক্সপ্ৰেছন সেইটো আমি চাম এতিয়া নেক্সট আৰু কি হ'ল ax স্কোৱাৰ প্লাছ bx প্লাছ c ইজ ইকুৱেল টু 0 ইয়াত যদি ইকুৱেল চিনডাল দি পেলাই আমি 0 লিখি দিওঁ তেতিয়াহ'লে ইয়াক কোৱাড্ৰেটিক ইকুৱেশ্যন বুলি ক'ব যোনটো কোৱাড্ৰেটিক এক্সপ্ৰেছন বুলি কৈছিলোঁ এলজেব্ৰিক এক্সপ্ৰেছন বুলি কৈছিলোঁ এতিয়া সেইটোকে কোৱাড্ৰেটিক ইকুৱেশ্যন বুলি ক'ম যেতিয়া ইজ ইকুৱেল টু 0 লিখি দিম ইয়াতো a ডাজ নট ইকুৱেল টু 0 a কেতিয়াও 0 হ'ব নোৱাৰিব আৰু a b c কোৱা হ'ব কোএফিচিয়েণ্ট অফ দ্য ইকুৱেশ্যন বুলি কোৱা হ'ব a b c এতিয়া কোৱাড্ৰেটিক যোনটো ইকুৱেশ্যন আছিলে ax স্কোৱাৰ প্লাছ bx প্লাছ c ইয়াক দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে পিয়'ৰ কোৱাড্ৰেটিক ইকুৱেশ্যন পিয়'ৰ আৰু এটা হৈছে এডফেক্টেড কোৱাড্ৰেটিক ইকুৱেশ্যন এতিয়া পিয়'ৰ কোৱাড্ৰেটিক ইকুৱেশ্যন হ'বলৈ কি হ'ব লাগিব b ৰ ভেলুটো 0 হৈ যাব লাগিব যদিহে b ৰ ভেলুটো 0 হৈ যায় দেন আমাৰ থাকিবগৈ ax স্কোৱাৰ প্লাছ c ইজ ইকুৱেল টু 0 চ' কি হ'ব ax স্কোৱাৰ প্লাছ c ইজ ইকুৱেল টু 0 হ'বগৈ তেতিয়া ইয়াক কোৱা হ'ব পিয়'ৰ কোৱাড্ৰেটিক ইকুৱেশ্যন আৰু ফৰ এক্সাম্পল এক্স স্কোৱাৰ মাইনাছ 25 ইজ ইকুৱেল টু 0 ইয়াত এই এক্সাম্পলটোত এৰ ভেলু হৈছে 1 বিৰ ভেলু 0 গতিকে বি এক্স টাৰ্মটো 0 হৈ পেলাই ইয়াত নাইকিয়া হৈ থাকিলে আৰু চিৰ ভেলু হৈছে মাইনাছ 25 আৰু এডফেক্টেড কোৱাড্ৰেটিক ইকুৱেশ্যনত বিৰ ভেলুটো 0 নহয় চিম্পল কথা বিৰ ভেলু 0 হ'লে পিয়'ৰ হ'ব পিয়'ৰ মানে কি পিয়'ৰ ইন দ্য চেন্স কি এক্স স্কোৱাৰহে থাকিবগৈ এক্সৰ ওপৰত হায়েষ্ট ভেলু হায়েষ্ট পাৱাৰটো 2 থাকিব আৰু তাতকৈ কমো নাথাকে বেছিও নাথাকে অকল 2টোৱে থাকিবগৈ গতিকে সেইটো পিয়'ৰ কোৱাড্ৰেটিক ইকুৱেশ্যন হৈ যাব আৰু এডফেক্টেড হ'বলৈ হ'লে এক্স হায়েষ্টটোতো এক্স স্কোৱাৰ হ'ব তাতকৈ তলৰ পাৱাৰো থাকিব তেতিয়া ইয়াত কি হ'ব ফৰ এক্সাম্পল টুৱাইছ এক্স স্কোৱাৰ প্লাছ থ্ৰাইছ এক্স মাইনাছ 7 ইজ ইকুৱেল টু 0 ইয়াৰ বিৰ ভেলু হৈছে 3 চিৰ ভেলু মাইনাছ 7 আৰু এৰ ভেলু 2 এতিয়া চাম ৰুট কি হয় কোৱাড্ৰেটিক ইকুৱেশ্যনৰ ৰুট মূল উলিয়াবলৈ আহে সমাধান কৰিবলৈ আহে ছল্ভ কৰিবলৈ আহে গতিকে সেই ৰুট বুলি যে কওঁ সেই ৰুটৰ মিনিংটোনো কি হয় দ্য ভেলু অফ দ্য ভেৰিয়েবল অফ এনি কোৱাড্ৰেটিক ইকুৱেশ্যন ফৰ হুইচ দ্য ইকুৱেশ্যন ইজ ছেটিছফাইড ইজ কল্ড আ ৰুট অফ দ্য ইকুৱেশ্যন ছেটিছফাইড এটা এক্সাম্পলৰ সহায়ত বুজিম গোটেইটো কোৱাড্ৰেটিক ইকুৱেশ্যন হেজ অলৱেজ একজেক্টলি 2 ৰুটছ এইটো মনত ৰাখিবা হায়েষ্ট পাৱাৰটো যিমান হয় ৰুট সিমানেই হ'ব কোৱাড্ৰেটিক ইকুৱেশ্যনত হায়েষ্ট পাৱাৰ কিমান হ'ব 2 গতিকে ইয়াৰ ৰুটটো হ'ব 2টা চ' এক্স স্কোৱাৰ প্লাছ থ্ৰাইছ এক্স মাইনাছ 4 ইকুৱেল টু 0 ইয়াত দেখিছোঁ নহয় হায়েষ্ট পাৱাৰটো হৈছে 2 এক্সৰ ওপৰত হায়েষ্ট পাৱাৰটো গতিকে ইয়াৰ ৰুট 2টা হ'ব এতিয়া ৰুট মানে কি হ'ল এক্সৰ যোনটোৰ ভেলুৰ কাৰণে এক্স স্কোৱাৰ প্লাছ থ্ৰাইছ এক্স মাইনাছ 4ৰ ভেলুটো 0 হৈ যাব এক্সৰটো কৈছিলোঁ এক্সৰ যিকোনো ভেলু হ'ব পাৰে 1 2 3 4 -1 -2 যিকোনো ভেলু হ'ব পাৰে এক্সৰ যোনটো সব ভেলুৰ কাৰণে এই ইকুৱেশ্যনটোৰ ভেলুটো 0 নহয় মানে সব ভেলুৰ কাৰণে এই ইকুৱেশ্যনটো ছেটিছফাইড নহ'ব যোন দুটা ভেলুৰ কাৰণে ছেটিছফাইড হ'ব এই দুটা ভেলু থাকিব দুটা ভেলুৰ কাৰণে ছেটিছফাইড হ'ব যোন দুটা ভেলুৰ কাৰণে ছেটিছফাইড হ'ব সিহঁতকে কোৱা হ'ব ৰুট বুলি এতিয়া ইয়াত ৰুটটো উলিয়াই থৈছোঁ মই 1 আৰু -4 হ'ব এই ইকুৱেশ্যনটোৰ ৰুট এতিয়া এক্সৰ জেগাত যদি আমি 1 বহাই দিওঁ তেতিয়া কি দেখিম 1 স্কুৱেৰ প্লাছ 3 ইনটু 1 -4 এতিয়া 1 স্কুৱেৰ প্লাছ 3 ইনটু 1 মানে 1 স্কুৱেৰ প্লাছ 3 মানে হ'বগৈ 4 আৰু 4 - 4 মানে 0 গতিকে আমি দেখিলোঁ যে 1ৰ কাৰণে ইকুৱেশ্যনটোৰ ভেলুটো 0 হৈছে আকৌ যদি -4 বহাওঁ তেতিয়াও দেখিম যে -4 হোল স্কুৱেৰ মানে কিমান হ'ব 16 -4 ইনটু -4 প্লাছ 16 হ'বগৈ আৰু 3 ইনটু -4 হ'বগৈ -12 তো 16 - 12 মানে হ'ব +4 আৰু 4 - 4 হৈ গ'ল 0 গতিকে আমি দেখিলোঁ যে 1 আৰু -4 হৈছে ইকুৱেশ্যনটোৰ ৰুট আৰু 1 আৰু -4ৰ কাৰণে ইকুৱেশ্যনটো ছেটিছফাইড হৈছে এইটোৱে কৈছে দ্য ভেলু অফ দ্য ভেৰিয়েবলটোৰ যোনটো ভেলুৰ কাৰণে অফ এনি কোৱাড্ৰেটিক ইকুৱেশ্যন ফৰ হুইচ দ্য ইকুৱেশ্যন ইজ ছেটিছফাইড য'ত ইকুৱেশ্যনটো ছেটিছফাইড হ'ব মানে ইয়াৰ ভেলুটো 0 ওলাবগৈ তেতিয়াহ'লে তাক কোৱা হ'ব ৰুট অফ দ্য ইকুৱেশ্যন বুলি এতিয়া কোৱাড্ৰেটিক ইকুৱেশ্যন কেন বি ছল্ভ মানে কি কৈছে ৰুট উলিয়াব পাৰি কোৱাড্ৰেটিক ইকুৱেশ্যন এটাৰ ৰুট উলিয়াব পাৰি বাই ফেক্টৰাইজেশ্যন অৰ বাই কমপ্লিটিং স্কুৱাৰ মেথড
উৎপাদক বিশ্লেষণ পদ্ধতি আৰু কমপ্লিটিং দ্য স্কোৱাৰ পদ্ধতি, এই দুটা বৰ্গ সম্পূৰণ পদ্ধতি, এই দুটা পদ্ধতিৰে ইকুৱেশ্যনটোৰ ৰুট উলিয়াব পাৰি। এতিয়া যোনটো আমাৰ ষ্টেণ্ডাৰ্ড ইকুৱেশ্যন আছিলে ax স্কোৱাৰ প্লাছ bx প্লাছ c ইজ ইকুৱেল টু 0, এই ইকুৱেশ্যনটোৰ যদি আমি ৰুট উলিয়াওঁ কমপ্লিটিং স্কোৱাৰ মেথডেৰে আমি ৰুট উলিয়াব লাগিব। যদি ৰুট উলিয়াওঁ তেতিয়া তাৰ ভেলুটো পামগৈ -b প্লাছ মাইনাছ ৰুট অভাৰ b স্কোৱাৰ মাইনাছ 4ac বাই টুৱাইছে, আৰু এইটোকে কোৱা হয় কোৱাড্ৰেটিক ফৰ্মুলা বুলি। ত' জেনেৰেল মেথছতো এই ইকুৱেশ্যনটো পাইছা বোধ হয়। চ' এই ফৰ্মুলাটো একদম মনত ৰাখিবই লাগিব। চ' -b প্লাছ মাইনাছ ৰুট অভাৰ b স্কোৱাৰ মাইনাছ 4ac বাই টুৱাইছে, কোৱাড্ৰেটিক ফৰ্মুলা। আৰু এই ফৰ্মুলাটো কেনেকৈনো পায় সেইটো আমি জাষ্ট চাই লওঁ এবাৰ। এই ফৰ্মুলাটো কেনেকৈ পাব পাৰি মই কৰি থৈছোঁ, দেখাই আছোঁ। এতিয়া আমাৰ যোনটো ইকুৱেশ্যন আছিলে ax স্কোৱাৰ প্লাছ bx প্লাছ c ইজ ইকুৱেল টু 0, ax স্কোৱাৰ প্লাছ bx প্লাছ c ইজ ইকুৱেল টু 0। ফাৰ্ষ্ট আমি কি কৰিব লাগিব, এই যোনটো ফাৰ্ষ্ট a আছিলে aৰে চবকে ডিভাইড কৰি দিব লাগিব। তো ax স্কোৱাৰক aৰে ডিভাইড কৰিবলৈ হ'লে x স্কোৱাৰ হ'লগৈ, তো ইয়াত হ'ব b বাই ax আৰু ইয়াত হ'ব c বাই a, আৰু 0ক aৰে ডিভাইড কৰিলে 0 থাকিবগৈ। এতিয়া আমি ইয়াৰ পৰা ইয়াত স্কুৱেৰটো কমপ্লিট কৰিব লাগিব। স্কুৱেৰটো কমপ্লিট কৰিব মানে কি, আমি জানো যে a প্লাছ b হোল স্কুৱেৰ মানে কিমান হয়, a স্কুৱেৰ প্লাছ টুৱাইছ ab প্লাছ b স্কুৱেৰ, মানে a স্কুৱেৰ প্লাছ টুৱাইছ ab প্লাছ b স্কুৱেৰ নিচিনা ফৰ্মটো যদি দেখোঁ তেতিয়া আমি লিখি দিব পাৰিম তাৰ জেগাত a প্লাছ b হোল স্কুৱেৰ বুলি, a প্লাছ b হোল স্কুৱেৰ বুলি তাৰ জেগাত আমি লিখি দিব পাৰিম। এতিয়া এই লাইনটোৰ পৰা আমি কি কৰিব লাগিব, a স্কুৱেৰ প্লাছ টুৱাইছ ab প্লাছ b স্কুৱেৰ নিচিনাকৈ বনাব লাগিব। চ' কি হ'ব, x স্কুৱেৰ প্লাছ টুৱাইছ ab লিখিব লাগিব, গতিকে 2 লিখি ল'লোঁ। a ৰ জেগাত আমি কি লিখিম, x লিখিম a, আৰু b ৰ জেগাত লিখিম কি b বাই টুৱাইছে। আমি যিহেতু a টাৰ্মটোৰ পৰা আমি a টাৰ্মটো বনাইছোঁ, গতিকে কি কৰিব লাগিব, ইয়াত আছে b বাই ax আছে, গতিকে ইয়াতো আল্টিমেটলি গৈ b বাই ax থাকিব লাগিব। গতিকে যিহেতু ইয়াত টুৱাইছ লিখি 2 লিখি দিলোঁ, a জেগাত x আহিয়ে গ'ল, আৰু b ৰ জেগাত b বাই টুৱাইছে লিখিলোঁ, কিয়, কাৰণ 2 কেঞ্চেল কৰি পেলাই কি থাকিবগৈ, x ইনটু b বাই a থাকিবগৈ। 2 কেঞ্চেল কৰিলে x ইনটু b বাই a, মানে x ইনটু b বাই a থাকিবগৈ। বুজি পাইছে নিশ্চয়, টুৱাইছ ab প্লাছ b স্কুৱাৰ বুলি ক'লে আমি ইয়াত দেখিলোঁ যে b স্কুৱাৰ কি হৈ গ'ল, b বাই টুৱাইছে হৈ গ'ল, গতিকে b বাই টুৱাইছে হোল স্কুৱাৰ হৈ গ'ল। এতিয়া আমি এইখিনিলৈকে কি হ'ল, b বাই টুৱাইছে এইটোৰ ওপৰত নাছিলে, b বাই টুৱাইছে হোল স্কুৱাৰটো ওপৰতটো নাছিলে, গতিকে b বাই টুৱাইছে হোল স্কুৱাৰটো আকৌ এবাৰ মাইনাছ কৰি দিব লাগিব, b বাই টুৱাইছে হোল স্কুৱাৰ, আৰু ওপৰত c বাই a পাৰ্টটো আছে, c বাই a ইজ ইকুৱেল টু 0, ইজ ইকুৱেল টু 0। এতিয়া কি হ'ল, x স্কুৱাৰ প্লাছ টুৱাইছ a স্কুৱাৰ প্লাছ টুৱাইছ ab প্লাছ b স্কুৱাৰ নিচিনাকৈ আছে এইডোখৰ, গতিকে আমি x প্লাছ b বাই টুৱাইছে হোল স্কুৱাৰ বুলি লিখিব পাৰিম, ইজ ইকুৱেল টু b বাই টুৱাইছে হোল স্কুৱেৰ মাইনাছ এইফালে মাইনাছ b বাই টুৱাইছে হোল স্কুৱাৰটো ইকুৱেল চিনৰ সিফালে লৈ গ'লোঁ, প্লাছ b বাই টুৱাইছে হোল স্কুৱাৰ হ'লগৈ, আৰু প্লাছ c বাই এটো সিফালে দিলে মাইনাছ c বাই এ হ'লগৈ। এতিয়া x প্লাছ b বাই টুৱাইছে হোল স্কুৱাৰ ইজ ইকুৱেল টু, এইটো ভাঙি দিলোঁ, b স্কুৱাৰ বাই 4a স্কুৱাৰ হ'ল মাইনাছ c বাই a। তাৰ পৰা x প্লাছ b বাই টুৱাইছে হোল স্কুৱাৰ ইজ ইকুৱেল টু 4a স্কুৱাৰটো এলচিএম আহিলে, গতিকে ইয়াততো 4a স্কুৱাৰ আছেই, ইয়াত 4a স্কুৱাৰ কৰিবলৈ হ'লে কি কৰিব লাগিব, 4a এটা ইনটু কৰি দিব লাগিব a ৰ লগত, গতিকে তলত যদি 4a ইনটু কৰোঁ, ওপৰতো 4a ইনটু কৰিব লাগিব, ওপৰত হ'বগৈ মাইনাছ 4ac। এতিয়া x প্লাছ b বাই টুৱাইছ a স্কুৱাৰটো যদি নাইকিয়া কৰি দিবলৈ হয়, এইফালে আহিব প্লাছ মাইনাছ ৰুট অভাৰ b স্কুৱাৰ মাইনাছ 4ac বাই 4a স্কুৱাৰ। এতিয়া ইয়াত প্লাছ মাইনাছ চাইনটো কিয় আহিলে সেইটো এবাৰ আমি চাই লওঁ, অলপকৈ বুজি লওঁ, যে 4 স্কুৱাৰ বুলি ক'লে আমি কিমান পাওঁ, 16, মাইনাছ 4 হোল স্কুৱাৰ বুলি ক'লেতো আমি 16 পাওঁ, গতিকে ৰুট অভাৰ 16ৰ ভেলুটো প্লাছ 4ও হ'ব পাৰে মাইনাছ 4ও হ'ব পাৰে, সেইকাৰণে আমি ইয়াক লিখোঁ প্লাছ মাইনাছ 4 বুলি। বুজি পাইছেনে, যিহেতু 4 স্কুৱাৰ বুলি ক'লেও 16 হ'ব, আৰু মাইনাছ 4 হোল স্কুৱাৰ বুলি ক'লেও 16 হ'ব, কাৰণ মাইনাছ 4 ইনটু মাইনাছ 4 দুডাল মাইনাছ ইনটু কৰিলে প্লাছ হ'বগৈ, গতিকে ৰুট অভাৰ 16ৰ ভেলুটো প্লাছ 4ও হ'ব পাৰে মাইনাছ 4ও হ'ব পাৰে। ঠিক তেনেকৈ x প্লাছ b বাই টুৱাইছে হোল স্কুৱাৰ ভেলুটো, x প্লাছ b বাই টুৱাইছে ভেলুটো প্লাছ মাইনাছ, সেইকাৰণে লিখিছোঁ প্লাছ মাইনাছ ৰুট অভাৰ b স্কুৱাৰ মাইনাছ 4ac বাই 4a স্কুৱাৰ। মানে কথাটো এনেকুৱা ধৰণৰ, আকৌ এবাৰ দেখাই দিছোঁ, 4 স্কুৱাৰ
is equal to বুজি পাইছে নিশ্চয় বেছিকৈ কৈ নাথাকোঁ আৰু এইটো সাধাৰণ এটা কথা so x plus b by twice a is equal to এই যোনটো root over চিন আছিলে তলৰ পৰা ভাগ কৰিলোঁ plus minus root over b square minus 4ac by root over 4a square so x equal to কিমান হ'ব b by twice a টো ইফালে লৈ গ'লোঁ minus b by twice a plus minus লিখিলোঁ root over 4a square মানে হ'লগে twice a root over 4 মানে হৈ গ'ল 2 root over a square মানে হৈ গ'ল a আৰু ওপৰত আহি গ'ল b square minus 4ac root over b square minus 4ac এতিয়া twice a টো যদি আমি LCM লৈ লওঁ তেতিয়া কিমান হ'বগে minus b plus minus root over b square minus 4ac x ৰ ভ্যালু ওলাই গ'ল এটো x ৰ দুটা ভ্যালু ওলাইছে এটা হৈছে minus b plus root over b square minus 4ac by twice a আৰু এটা হৈছে minus b minus root over b square minus 4ac by twice a মানে quadratic equation ৰ দুটা ভ্যালু থাকিবই I hope কি বুজি পাইছা ভালকে so next আমি চাম nature of root মানে যোনটো আমি root পামগে মূল পামগে তাৰ স্বভাৱটো কেনেকুৱা হ'ব স্বভাৱটো মানে কি হি ৰিয়েল নাম্বাৰ হ'বনে ইমাজিনেৰী নাম্বাৰ হ'বনে ৰেচনেল নাম্বাৰ হ'বনে ইৰেচনেল নাম্বাৰ হ'বনে এইবোৰ কথা আমি কেনেকৈ গম পাব পাৰিম তাৰ বিষয়ে আমি ইয়াত চাম এতিয়া যোনটো আমি quadratic equation পালোঁ সেইটো হৈছে কি quadratic যোনটো ফৰ্মুলা পালোঁ quadratic ফৰ্মুলাটো হৈছে x equal to minus b plus minus root over b square minus 4ac by twice a ইমানবাৰ কৈছোঁ এতিয়ালৈকে এইটো মনত ৰৈ গৈছে চাগে minus b plus minus root over b square minus 4ac by twice a so the nature of the root depends on the expression b square minus 4ac by 4ac এতিয়া যোনটো নেচাৰ হ'ব ৰুটটোৰ সেইটো এই যোনটো b square minus 4ac আছে ইয়াৰ ওপৰতে ডিপেন্ড কৰিব b square minus 4ac ওপৰতে ডিপেন্ড কৰিব so আৰু হেকাৰণে b square minus 4ac টো কোৱা হয় ডিসক্ৰিমিনেন্ট বুলি অসমীয়াত ভেদ নিৰূপক বুলি কোৱা হ'ব b square minus 4ac টো so ইয়াৰ ওপৰতে ডিপেন্ড কৰিব ৰুটটোৰ নেচাৰটো কেনেকুৱা হ'ব এতিয়া কেনেকেনো ডিপেন্ড কৰিব সেইটো চাওঁ if b square minus 4ac is greater than 0 b square minus 4ac ভ্যালুটো যদি 0 তকৈ ডাঙৰ হয় তেতিয়া যোনকিটা ৰুট হ'ব সেই ৰুটকিটা ৰিয়েল হ'ব আৰু আনইকুৱেল হ'ব মানে ৰুটটো দুটা ওলাব এটা ইটোৰ লগত আনইকুৱেল হ'ব সমান নহ'ব আৰু দুটা ৰিয়েল নাম্বাৰ হ'ব আৰু if b square minus 4ac less than 0 আৰু b square minus 4ac টো যদি 0 তকৈ সৰু হয় মানে এই যোনটো ফৰ্মুলাটো যে আছে যোনটো b square minus 4ac তাৰ ভ্যালুৰ কথা কোৱা আছে তাৰ হে গুটে টাৰ্মটোৰ ভ্যালুটো যদি 0 তকৈ সৰু হৈ যায়গে তেতিয়া ৰুট গিটা কি হ'ব ইমাজিনেৰী হৈ যাব ইমাজিনেৰী কি হয় দেখাই আছো আৰু কনজুগেট হ'ব 100 if b square minus 4ac greater than 0 এটো আকৌ ৰিপিট কৰিলো মানে কি ভুলতে লিখি পালো দুবাৰ সো পইণ্ট নম্বৰ 3 টো ইগনোৰ কৰা পইণ্ট নম্বৰ 4 টো হৈছে if b square minus 4ac is equal to 0 b square minus 4ac টো যদি 0 হয় তেতিয়া ৰুট দুটা ৰিয়েল নাম্বাৰ হ'ব আৰু কি হ'ব ইকুৱেল হ'ব দুটা ইটোৰ ইকুৱেল হ'ব মানে সেম ৰুট ওলাব দুটাই সো এটো এক্সাম্পলৰ বুজি চাওঁ ইয়াতে আমি ইনে ধৰি লৈছো আৰু b ৰ জাগাত 5 লিখি দিলো minus b ৰ জাগাত 5 লিখি দিলো b square minus 4ac জাগাত লিখিলো 2 a ৰ জাগাত 3 লিখি দিলো এটো ইনে ধৰি লোৱা হলো এটো কাৰেক্ট নহব পাৰে জাস্ট বুজিবৰ কাৰণে আমি ধৰি লৈছো সো b square minus 4ac টো কি কৈছে যদি পইণ্ট নম্বৰ 1 লৈ আইছো b square minus 4ac টো যদি 0 তকৈ ডাঙৰ হয় তে 0 তকৈ ডাঙৰ এটা নাম্বাৰ ধৰি ললো 16 হৈ গ'ল so b square minus 4ac ভ্যালুটো যদি 16 হৈ যায় তেতিয়া কি হ'ব 5 plus minus root over 16 by 2 into 3 root over 16 ৰ জাগাত লিখিম আমি 4 কাৰণ 4 4 যে 16 হয় গতিকে এবাৰ হ'ব 5 plus 4 by 6 আৰু এবাৰ হ'ব 5 minus 4 by 6 5 plus 4 মানে 9 আৰু 5 minus 4 মানে 1 so root দুটা হ'ব 9 by 6 আৰু 1 by 6 দুটা ৰুটে কি হয় ৰিয়েল নাম্বাৰ হয় লগতে আনইকুৱেল হয় এটা 9 by 6 এটা 1 by 6 ইটোৰ লগত সমান নহয় গতিকে তুমি প্ৰথম পইণ্টটো বুজিলো সেকেন্ড পইণ্টটো কি কৈছে যদিহে b square minus 4ac টো 0 তকৈ সৰু হয় root will be imaginary and conjugate of one another এতিয়া চাও এটো বুজিবলগীয়া কথা যে b square minus 4ac ৰ ভ্যালুটো যদি 0 তকৈ সৰু হয় suppose b square minus 4ac ভ্যালুটো হৈ গ'ল -16 b square minus 4ac ভ্যালুটো হৈ গ'ল -16 এতিয়া কথাটো কি হ'ব root over -16 ৰ ভ্যালুটো আমি নাপাও কিয় নাপাও আমি
আকৌ এবাৰ চাই লওঁ, বুজি চাওঁ কথাটো আকৌ এবাৰ, যে এইটোৱেই আগৰটো এক্সাম্পলৰ পৰা দিব পাৰোঁ। তো 4 স্কোৱাৰ ভেলুটো হৈ গ'ল 16, মাইনাছ 4 স্কোৱাৰ ভেলুও হৈ গ'ল 16। গতিকে মাইনাছ এনেকুৱা কোনো নাম্বাৰ নাই যোন দুটা ইনটু কৰিলে -16 ওলাব, যোনটো স্কোৱাৰ কৰিলে -16 ওলাবগৈ। মাইনাছ নিগেটিভ নাম্বাৰ এটা স্কোৱাৰ কৰিলেও আমি সদায় কি পাওঁ, পজিটিভহে পামগৈ। গতিকে ৰুট অভাৰ -16টোতো থাকিবই নোৱাৰে কেতিয়াও। ৰুট অভাৰ 16ৰ ভেলুটোৱেই হৈ যাব পাৰে +4 আৰু -4, দুটাটো ইয়াতে আহি গ'ল। ৰুট অভাৰ +16ৰ ভেলুটোৱে +4 বা -4 হ'ব পাৰে। গতিকে ৰুট অভাৰ -16 বুলিতো কোনো ভেলু নাথাকিব। গতিকে সেইটো এটা কাল্পনিক নাম্বাৰ আমি ধৰি ল'ব লাগিব। তেনেকুৱা বাস্তৱ ক্ষেত্ৰত তেনেকুৱা কোনো নাম্বাৰেই নাই যোন দুটা ইনটু কৰিলে -16 ওলাবগৈ, বা এনেকুৱা মাইনাছত নাম্বাৰ ওলাবগৈ, স্কুৱেৰ মাইনাছত ওলাবগৈ, এনেকুৱা কোনো নাম্বাৰেই নাই। গতিকে সেইটো আমি ধৰি লওঁ কি বুলি, আই বুলি ধৰি লওঁ। তো ৰুট অভাৰ -1ৰ ভেলুটো আমি আই বুলি ধৰি লওঁ। চ' ৰুট অভাৰ -16ৰ ভেলুটো হ'বগৈ 4i। আই এটা লিখি দিলে হ'ল, তেনেকৈ ৰুট অভাৰ তলত যদি মাইনাছ থাকে। আৰু এইটো এটা হৈছে ইমাজিনেৰী নাম্বাৰ, যোনটো আমি কৈছোঁ যে ৰুটছ উইল বি ইমাজিনেৰী নাম্বাৰ। চ' সেইটোৱে হৈছে এটা ইমাজিনেৰী নাম্বাৰ, কাল্পনিক নাম্বাৰ। আৰু কনজুগেট অফ ওৱান আনাডাৰ মানে কি হ'ল, ইয়াত এটা ৰুট যদি 5 + 4i হয়, আনটো ৰুট হ'ব 5 - 4i। গতিকে 5 + 4i আৰু 5 - 4i এটা আনটোৰ কনজুগেট হয়, সেইটোকে কোৱা হৈছে। আৰু যোনটো ফ'ৰ্থ পইণ্ট হ'ল b² - 4ac = 0। যদিহে b² - 4ac ভেলুটো 0 হয়, তেতিয়া ৰুট দুটা কি হ'ব, ৰিয়েল হ'ব আৰু ইকুৱেল হ'ব। ইকুৱেল কেনেকৈ হ'ব, যদিহে আমি ৰুট অভাৰ b² - 4ac জেগাত যদিহে আমি 0 বহাই দিওঁ, b² - 4ac জেগাত যদি 0 বহাই দিওঁ, তেতিয়া হ'বগৈ 5 ± √0/6। তো 5ৰ লগততো একো প্লাছো নহ'ল মাইনাছো নহ'ল, এইফালেতো 0 আহি গ'ল। গতিকে ৰুটটো অকল 5/6 থাকিলে। গতিকে আমি ইয়াত অকল এটা ৰুট পালোঁ। কিন্তু আমি জানো যে কোৱাড্ৰেটিক ইকুৱেশ্যন সদায় দুটা ৰুট থাকে, গতিকে ইয়াততো আমি এটা পালোঁ। গতিকে আমি ক'ব লাগিব যে ইয়াতো দুটা ৰুটেই পাইছোঁ, কিন্তু ৰুট দুটা ছেইম হয়, মানে 5/6 আৰু 5/6। গতিকে আমি গম পালোঁ যে b² - 4ac ভেলুটো যদি 0 হ'বলৈ হয়, তেতিয়া ৰুট দুটা কি হ'ব, ইকুৱেল হ'ব, আৰু ৰিয়েলটো হ'বই। গতিকে আই হোপ কি বুজি পাইছে। চ' নেক্সট আৰু আছে প্ৰপাৰ্টি। চ' b² প্ৰপাৰ্টি মানে কি, ৰুল। b² - 4ac যদি পাৰফেক্ট স্কোৱাৰ হয়, তেতিয়া আৰু abc যদি ৰেচনেল নাম্বাৰছ হয়, দেন কি হ'ব, ৰুট উইল বি ৰেচনেল এণ্ড আনইকুৱেল। ৰুট দুটা ৰেচনেল হ'ব আৰু আনইকুৱেল হ'ব। এইটোতো পালোৱেই। পাৰফেক্ট স্কোৱাৰ মানে কি, যেনেকৈ 16 নম্বৰটো পাৰফেক্ট স্কোৱাৰ হয়। 4ৰ স্কোৱাৰ 25টো 5ৰ স্কোৱাৰ, 4 2ৰ স্কোৱাৰ, এইবোৰক কোৱা হয় পাৰফেক্ট স্কোৱাৰ বুলি। বা 7 9 7 8 10 এইবোৰ পাৰফেক্ট স্কোৱাৰ নহয়। চ' ফাৰ্ষ্ট যোনটো এক্সাম্পল আমি লৈছিলোঁ হ'লে ইয়াতে 16টোতো এটা কি আছিলে, পাৰফেক্ট স্কোৱাৰ আছিলে। গতিকে ইয়াৰ পৰা গৈ পালোঁগৈ যে 9/6 1/6 এইকেইটা ৰেচনেল নাম্বাৰ। ৰেচনেল নাম্বাৰ মানে পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যা কি আছিলে হ'লে, যোনবোৰ সংখ্যাক p/q আকাৰত প্ৰকাশ কৰিব পাৰি, p/q নিচিনাকৈ লিখিব পাৰি, আৰু q = 0 হ'ব লাগিব, সেইবোৰ হৈছে পৰিমেয় সংখ্যা। চ' 9/6 1/6 এইকেইটা হৈছে পৰিমেয় সংখ্যা, ৰেচনেল নাম্বাৰছ। তাৰপৰা গতিকে আমি ইয়াত পালোঁ যে এইটো ৰেচনেল নাম্বাৰ। নেক্সট পইণ্টটো হৈছে কি, b² - 4ac ইজ নট এ পাৰফেক্ট স্কোৱাৰ। যদিহে b² - 4ac পাৰফেক্ট স্কোৱাৰ নহয়, দেন দ্য আনইকুৱেল ৰুটছ আৰ ইৰেচনেল এণ্ড কনজুগেট অফ ওৱান আনাডাৰ। চ' কি হ'ল, ৰুটকেইটাটো আনইকুৱেল হ'বই, আৰু ৰুটকেইটা কি হ'ব, ইৰেচনেল হ'ব, অপৰিমেয় হ'ব, আৰু এটা আনটোৰ কনজুগেট হ'ব, সংযুগ্ম বুলি কয় নেকি, সংযুগ্ম হ'ব। চ' x = ছাপ'জ ৰুট অভাৰ এইটো 7, b² - 4ac ভেলুটো হৈ গ'ল 7। চ' 5 ± √7/6। চ' ৰুট অভাৰ 7ৰটো আমি একো পাৰফেক্ট ভেলু নাপাওঁ, আৰু এইটো কি হয়, এটা অপৰিমেয় সংখ্যা হয়। এনেকুৱা সংখ্যা আমি পাইছোঁৱেই, ক্লাছ 5-6ৰ পৰা পাই আহিছোঁ। 5 + √7 ৰুট অভাৰ থাকিলে এইটো কি বুলি ক'ম, এইটো অপৰিমেয় সংখ্যা বুলি ক'ম। গতিকে এটা নাম্বাৰ হ'ব 5 + √7/6, আৰু আনটো হ'ব 5 - √7/6। কনজুগেটটো পাইছিলোঁ অলপ আগত। গতিকে ইহঁত দুটা এটা আনটোৰ কনজুগেট হ'ব, আৰু অপৰিমেয় হ'ব, আৰু লগতে আনইকুৱেল হ'ব। আনইকুৱেল হ'বই, এটাৰ লগত 5ৰ লগত
ৰুট 7 প্লাছ হৈছে আৰু এটাৰ পৰা ৰুট 7 মাইনাছ হৈছে, গতিকে আনইকুৱেল হ'ব। আৰু আজিৰ ক্লাছটো ইমানতে সামৰিছোঁ। চুটিকৈ ক্লাছ কৰিম, বেছি দীঘল কৰি পেলাই বৰ কৰিব বিচৰা নাই। চ' যদিহে লগৰ কোনোবা আছে বা ওচৰত কোনোবা এডভান্স মেথছৰ ষ্টুডেণ্ট আছে, ভিডিঅ'টো শ্বেয়াৰ কৰিব, সকলোৰে লাভ হ'ব বুলি আশা কৰিছোঁ। আৰু ধন্যবাদ, ইমানেই, থেংক ইউ।